নমস্কাৰ বন্ধু বান্ধৱীসকল চিন্তু ডিকে চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত ডিৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যনৰ এব্ৰিভিয়েশ্যন DTEৰ যি 4th গ্ৰেড এণ্ড 3rd গ্ৰেডৰ ভেকেঞ্চি ওলাইছিল তাত আপোনালোকে কিদৰে অনলাইন কৰিব মই ইয়াত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাম। গতিকে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিব লওক। প্ৰথমে যিকোনো আপোনালোকে এটা ৱেব ব্ৰাউজাৰত যাব লাগিব। ৱেব ব্ৰাউজাৰত গৈ তাৰ অফিচিয়েল ৱেবছাইটটো ক্লিক কৰিব লাগিব। অফিচিয়েল ৱেবছাইট হৈছে dte.assam.gov.in। অফিচিয়েল ৱেবছাইটটোত আপোনালোকে ভিজিট কৰিব লাগিব। ভিজিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত আপোনালোকৰ প্ৰথম অপশ্যনটো আছে DTE আছাম গভৰ্ণমেণ্ট অফ আছাম। গতিকে এই প্ৰথম লিংকটোত আপোনালোকে ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখলৈ এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত লিখা আছে গভৰ্ণমেণ্ট অফ আছাম হায়াৰ এডুকেশ্যন ডিৰেক্টৰেট অফ টেকনিকেল এডুকেশ্যন। এই পেজটোত আপোনালোকৰ অনলাইন লিংকটো ইয়াত পাই যাব। সাইডত দেখা পাব যে অনলাইন এপ্লিকেশ্যন ফৰ ভেৰিয়াছ পোষ্ট অফ ধেমাজি ইঞ্জিনিয়াৰিং কলেজ ক্লিক। আপোনালোকে সেইটোত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত লিখা থাকিব যে ৰিক্ৰুটমেণ্ট ফৰ ধেমাজি ইঞ্জিনিয়াৰিং কলেজ জেনেৰেল টাৰ্মছ এণ্ড কণ্ডিশ্যন। গতিকে ইয়াত আপোনালোকে কি অনলাইন কৰোঁতে প্ৰচেছ ফ'ল' কৰিব লাগিব, আপোনাৰ ইয়াত টাৰ্মছ কণ্ডিশ্যনবোৰ দিয়া আছে, আপুনি পঢ়িব লাগিব। যদি আপোনালোকৰ নিউ কেণ্ডিডেট হয় ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নিউ ৰেজিষ্ট্ৰেশ্যনত, আৰু যদি আপোনালোকে অলৰেডি ৰেজিষ্টাৰ কৰিছে তেতিয়া এপ্লিকেশ্যন নম্বৰটো আৰু পাছৱৰ্ডটো ইয়াত ক্লিক কৰি লগ ইন কৰিব লাগিব। যিহেতু ইয়াত মই নতুনকৈ ৰেজিষ্ট্ৰেশ্যন কৰিম, ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন ক্লিক কৰিম। ইয়াত দেখা পোৱা যায় I ensure that I have read all the instructions and fulfilled the eligibility criterion as published। ইয়াত কনফাৰ্ম কৰিব লাগিব। কনফাৰ্ম কৰাৰ পিছত আপোনালোকৰ যিটো ভেকেঞ্চিত আপোনালোকে অনলাইন কৰিব সেই পেজটোলৈ আপোনালোক লৈ যাব। এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব, য'ত আপোনালোকে বেছিক ডিটেইলছ দিব লাগিব, এডুকেশ্যনেল ডিটেইলছ, ফাইল আপলোড। ইয়াত আপোনালোকে ষ্টেপ বাই ষ্টেপ আগবাঢ়িব লাগিব। প্ৰথমতে আপোনালোকৰ যিটো পষ্টত এপ্লাই কৰে তাত পষ্টটো চিলেক্ট কৰিব লাগিব। ইয়াত 3rd গ্ৰেডৰ জুনিয়ৰ এছিষ্টেণ্ট, জুনিয়ৰ ইনষ্ট্ৰাক্টৰ, চাইণ্টিফিক এছিষ্টেণ্ট ফিজিক্স, চাইণ্টিফিক এছিষ্টেণ্ট কেমেষ্ট্ৰি, এছিষ্টেণ্ট প্ৰফেচাৰ টেকনিকেল, এছিষ্টেণ্ট প্ৰফেচাৰ নন টেকনিকেল, এইবোৰ আছিল চিলেক্ট কৰিব লাগিব। তাৰপিছত আপোনালোকৰ বেছিক ডিটেইলছ নামটো, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, জেণ্ডাৰ, কাষ্ট, ডিফাৰেণ্টলি ডিচেবলড হয় যদি আপোনালোকে চুজ কৰিব লাগিব, ডেট অফ বাৰ্থ, EWS ইকনমিকেলি উইকাৰ ছেকশ্যনৰ যদি হয়, তাৰ মেৰিটেল ষ্টেটাছ, ৰিলিজিয়ন, নেশ্যনেলিজিম, তাৰপিছত প্ৰেজেণ্ট এড্ৰেছ, চিটি, PO, PS, ডিষ্ট্ৰিক্ট, ষ্টেট, পিন। যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ একে হয় তেতিয়াহ'লে চেম ক্লিক কৰিলে হ'ল। আৰু ইয়াত কণ্টেক্ট ডিটেইলছৰ বাবে আপোনালোকে ইমেইল আৰু ফোন নম্বৰ দিব লাগিব। তাৰপিছত এনেকুৱা এটা পেজ দেখা পাব নেক্সট ছাবমিট কৰাৰ পিছত, য'ত আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনবোৰ বহুৱাব লাগিব। আপোনালোকে যদি HSLC পাছ, HS পাছ, ডিগ্ৰী পাছ, মাষ্টাৰ্ছ ডিগ্ৰী কৰিছে, PhD কৰিছে, বা আৰু অন্যান্য যদি কিবা আপোনালোকৰ আছে ইয়াত আপোনালোকে ডিটেইলছবোৰ গোটেইখিনি দিব লাগিব। পাৰ্চেণ্টেজ, ইয়াৰ পাছিং গ্ৰেড, কোন কলেজৰ পৰা পাছ কৰিছে ইত্যাদি সকলোবোৰ দিব লাগিব। ফিল আপ কৰাৰ পিছত আপোনালোকে ইয়াৰ প্ৰফেশ্যনেল ডিটেইলছ, যদি আৰু কিবা অন্য আপোনালোকৰ জব এক্সপিৰিয়েঞ্চ আছে বা ক'ত কৰিছিল, কেতিয়া লাষ্ট কৰিছিল, এই সকলো দিব লাগিব। দিয়াৰ পিছত ছাবমিট কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ হ'ব, য'ত আপোনালোকৰ ডকুমেণ্টবোৰ আপলোড কৰিব লাগিব আৰু ছাবমিট কৰি দিলে আপোনালোকৰ এপ্লাই হৈ যাব।
ইয়াৰ পিছত আপোনালোকে ইয়াত কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব ইয়াত দেখুৱাই দিছে গতিকে সেই অনুযায়ী আপোনালোকে ডকুমেণ্টবোৰ আপলোড কৰিব লাগিব প্ৰথমে আপলোড ইউৰ PRC আপোনালোকৰ PRC যদি আছে PRC আপলোড কৰিব লাগিব নেক্সট আপলোড এজ প্ৰুফ সাৰ্টিফিকেট যদি আপোনালোকৰ বাৰ্থ সাৰ্টিফিকেট আছে এইখন দিলে হ'ব নাইবা আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ডখন দিলেও হ'ব নেক্সট আপলোড পাছপোৰ্ট সাইজ ফটো আপোনালোকৰ ৰিসেন্ট যি পাছপোৰ্ট সাইজৰ ফটো আছে সেই পাছপোৰ্টটো ইয়াত আপলোড কৰিব লাগিব আপলোড সিগনেচাৰ আপোনালোকৰ সিগনেচাৰটো আপলোড কৰিব লাগিব নেক্সট আৰু আপলোড কাষ্ট সাৰ্টিফিকেট আপোনাৰ যোনটো কাষ্টত বিলংছ কৰে তাৰ যে সাৰ্টিফিকেট আছে সাৰ্টিফিকেটটো আপলোড কৰিব লাগিব তাৰপিছত আপলোড পাছ সাৰ্টিফিকেট আপোনালোকে যিবোৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন সিলেক্ট কৰিছিল তাৰ এই পাছ সাৰ্টিফিকেটবোৰ ইয়াত আপলোড কৰিব দিছে আপলোড এনি আদাৰ সাৰ্টিফিকেট যদি আপোনালোকৰ অন্যান্য কিবা সাৰ্টিফিকেট আছে ধৰক কম্পিউটাৰৰ স্পৰ্টছৰ টেকনিক্যাল লাইনৰ যদি কিবা আছে তাত আপোনালোকে আপলোড কৰিব দিছে আৰু আপলোড EWS সাৰ্টিফিকেট যদি আপোনালোকে ইকনমিক্যালি উইকাৰ সেকশন বিলংছ কৰে বা সিলেক্ট কৰিছিল বুলি তেতিয়ালে তাৰ যিখন সাৰ্টিফিকেট থাকে সেইখন আপলোড কৰিব দিছে আপলোড কৰাৰ পিছত আপোনালোকে ফাইনেল সাবমিট কৰি দিলে আপোনালোকৰ পোষ্টত এপ্লাই হৈ যাব গতিকে এইটোৱে আছিল ভিডিও যদি ভিডিও ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভিডিওৰ আপডেটবোৰ পাই থাকিবৰ বাবে ধন্যবাদ